নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মই প্ৰতীক্ষাই এছপি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছো পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছো। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী গীতালি দেৱীৰ বিয়াৰ মেহেন্দি পৰ্ব আৰম্ভ হৈছে। জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী বিবাহপাশত আবদ্ধ হ'ব জনপ্ৰিয় কণ্ঠশিল্পী সুমিত সাগৰৰ সৈতে। আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলোকৰ যুগ্ম জীৱনৰ অলেখ অযুত শুভকামনা জনাইছোঁ। আহকচোন চাওঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকৰ মেহেন্দি পৰ্বৰ কিছু ভাল লগা মুহূৰ্ত।